আৰু আজি যি ধুনীয়া এটা পৰিৱেশত আছো, পৰিৱেশটো দেখুৱাব আৰু এই পৰিৱেশটো যে এই ক্ৰিয়েট কৰিছে যে তেওঁ, তাৰ এটা মহান উদ্দেশ্য আছে। আৰু বাগানৰ ওপৰত যে এখন হোটেল বনাই যে চলিব পাৰি তাৰ উপমা এইখন। সকলোকে জানিলেও যে এটিকলি দুটি পাৰ, আমি সদায় গ্ৰীণ টি খাওঁ, কিন্তু গ্ৰীণ টি বনোৱাৰ প্ৰধান পদ্ধতিটো এটা এটা যেটা জোলনাত ভৰাইছে গোটেইখিনি ভাব, গোটেইখিনি গোটেই মানে এটা পৰা আপুনি কাম কৰিছে। আজি আপোনাৰ টাৰ্ণ অভাৰ কিমান বছৰ বছৰ টাৰ্ণ অভাৰ গতিকে নামেই অকল পৰিচয় নহয়, মানে বাগানেই পৰিচয় নহয়, থালিয়ে পৰিছে। এইখন থালি কেজিত পাঁচ এশ টকাৰ চাহপাতত 3000 টকা উলিয়াব, যদি 20 টকা কেজি হয়। মই কৈছো 100 টকা, 1 কেজি চাহপাতৰ দাম 3000 টকা। আৰু এতিয়া ধৰক চাহপাত মানে এইটো এনেকুৱা নহয়, ৰঙা চাহ বনায় কোনো ধৰণৰ ফেক্টৰী নাই, গ্ৰীণ টিও বনায় দেখিলে আপোনালোকে দেখিলে। আৰু এই যে আপুনি যে ক'লে যে কেঁচা পাতৰ যিটো দামটো আচলতে কমোৱাৰ কাৰণটো আমি বুলি কৈছে নেকি, নপঢ়ো কিবা কিনি যায় অঁ ধাঁচো বন্ধু বান্ধৱীসকল লাগি যায়। এই ডিব্ৰুগড়ত যদি আহে এনেকুৱা চলন্ত যদি ঘূৰি থকা যদি স্কুটাৰ উঠিবলৈ মন আছে আপোনালোক ইয়ালৈ আহক। এইখন কিন্তু ধাঁচু বনাইছে আপোনালোকে দেখিছে, এইখন এতিয়া পাইছো ৰেষ্টুৰেণ্ট আমাৰ এইফালে আছে, ককাইদেউ খাই বুলি কৈ দিয়ক। এই ককাইদেউ ব্লাৰ হৈ আছে, কোনো নেদেখে নেদেখে নহয়, এতিয়া ওচৰলৈ যাব লাগিব অকল চেটটো দেখি লাগিল ধাঁচু ককাইদেউক পাই গ'লো ধাঁচু সেইটো কালি। আৰু আজি যি ধুনীয়া এটা পৰিৱেশত আছো, পৰিৱেশটো দেখুৱাব আৰু এই পৰিৱেশটো যে এই ক্ৰিয়েট কৰিছে যে তেওঁ, তাৰ এটা মহান উদ্দেশ্য আছে। তেওঁ গৈ ল'ম কিবা কি নামটো ব্লুজম এক্সটিকা ডিব্ৰুগড় চেতিয়া চৌক, নাম ইংলিছত মেচাৰ কাৰণে স্পেলিং নাজানো, কিবা এক্সটিকা বুলি ৰেষ্টুৰেণ্ট এখন ভালকৈ লগাই দিম নাম চাম, তাকে গৈ ল'ম। আজি মাটিৰ কথাও কিনিবলৈ আহিছোঁ, এখেতেও কিনিব ময়ো কিনিম, মাটিছে মাটি পাৰি কিনিম, আজি ডিব্ৰুগড়ত মাতি ল'ম, ভাড়া চাৰা দি দিম, লৈ ল'ব পাৰিব, গৈ লওঁ ন। মানে আমাৰ গোলাঘাট বন্ধু বান্ধৱীয়ে চাওক চাওমিন ফেক্টৰী, আমি চাওমিন খাওঁ য'ত ইয়াত বনাই আছে, ৰুটি পিঠা একদম বনাই আছে, ফালিব চিলিব আৰু একদম চাওমিন বনিব, এইটো মানে অল অভাৰ আসাম জানে বেছি দিন হোৱা নাই, মৰাণলৈ গৈছে, গোলাঘাট যাব, গোলাঘাট যাব, কেনেকুৱা চাওমিন বনাই চাব লাগিব। আছো আছো চাহপাতো বনাই আছে দেই, বঢ়িয়া বঢ়িয়া। এইখন সম্পূৰ্ণ আপোনাৰ চোতাল, চোতালহে চোতাল মানে নিজৰ মাটি। ডিব্ৰুগড়টো এনেকুৱা গুলি মাটি একদম নেচাৰেল মাল, অসমীয়া মানে বহি কিতাপ পঢ়িব পৰা সুবিধা, তাৰমানে এইটো লাইব্ৰেৰী লাইব্ৰেৰী চব পঢ়ক বেলেগ। কিন্তু দেই আজি যদি নীলোৎপল চলিয়াৰে যদি মোক এলে ইনভাইট নকৰিলেহেঁতেন মই গম নাপালোঁ, মইতো হয় ক'ৰবাত আজি মাটি কিনিবলৈ যোৱা কথাই আছিলে, মাটি নিকিনিব, মাটি কিনিবলৈ জেগাডোখৰ কি তাৰপৰা চাই ল'ব লাগিব ন। এইফালে ধুনীয়া প্ৰগ্ৰেম মানে ইয়াত ধৰক ইয়াতো চাহটা বহি লগালগ অৰ্ডাৰ হৈ যায়। আৰু এইফালে এইখন পাৰ্ক নেকি, পাৰ্ক বটিং আছে, নাও চলে, অ'হো নদীৰ ওপৰত ঘৰ, পুখুৰীৰ ওপৰত ঘৰ, পুখুৰীৰ ওপৰত পুখুৰী, তালাবৰ ওপৰত ঘৰ, আহক এইটো পৰা এইবিলাক যে কৰিবলৈ হয়, এইবিলাক কিবা ফিজ পাতি লয় নেকি? অঁ এইটো নাম বোলে 50 টকাকৈ এজন, অঁ এই যে সেইটো সেইপিনে ৰেষ্টুৰেণ্ট এখন আছে তাত খাব পাৰে আৰু, সেই মালটো তাৰপৰাই হেনে মানে চাওমিনটোতো আমাৰ বেলেগ অকণ নলওঁ আৰু এমাহমানৰ পৰা যেতিয়া। আৰু আৰু যিটো যে এইটো যে বনাইছে আপুনি যে এইখিনি কেতিয়া মানে এইটো এই বাগানখনটো 99ৰ হয়, 99ৰ বাগান, আৰু এইখন আইডিয়া প্ৰজেক্টটো 2020 চন লকডাউনৰ সময়ত, এতিয়াতো আপুনিতো বহুত নিবনুৱা সমস্যাও দূৰ হৈছে, কিমান হিচাপে কাম কৰিছে? এতিয়া প্ৰায় 30 জন হৈ গৈছে, প্ৰায় 30 ওচৰ পাজৰ হৈছে, মানে চাওমিন আৰু পাৰ্ক চাৰ্ক লৈ 30 জনৰ ওপৰে হৈছেগৈ। বন্ধু বান্ধৱীসকল লিখিছে ককাইটোৱে বনোৱা এইটো একদম পুখুৰীৰ ওপৰত ঘৰ, পুখুৰীৰ ওপৰত ঘৰ, ব্লছম এক্সটিকা, ইংৰাজীত অকণমান মেচা, সেইকাৰণে ইংলিছ পঢ়িবলৈ দিগদাৰ হয়, সেইটো পানী কাউৰী হয় ধাচু জুম্প জুম কৰক, এই লুকাই গ'ল, ওলাব মাৰিলে যথেষ্ট সময়ত লুকাই থাকে, অঁ এইটো পানী কাউৰী, একদম মানে যিমান পাৰে সেই তালৈকে একদম এপাক ঘূৰিব, হয় নহয়? আৰু আপুনি ইমান ডাঙৰ এখনতো মেইনটেনেঞ্চ 30 হৈ যায় কমচে, ইয়াত বহিলে তাত বহিলে মানে 30 বেলেগ বেলেগ ছেকশ্যন ছেগমেণ্ট বেলেগ বেলেগ আছে, নাৰ্চাৰীত এইখিনি মানুহ আছে, এইখিনি চাওমিন, এইটো আপুনি আইডিয়া ক'ত পালে যেনেকৈ পুখুৰীৰ ওপৰত বা এনেকুৱা বাগানখন আপুনি ঘৰ সেইটো গছৰ ওপৰতো ঘৰ হে কিবা এটা ব্যতিক্ৰম কৰিব লাগিব আৰু এনেই ঘূৰি থাকোঁতে মানে ভাবি থাকোঁতে থাকোঁতে ওলাই গৈ থাকে আৰু, তাৰমানে প্ৰথমতে এফালৰ পৰা নাই কৰা ষ্টেপ বাই ষ্টেপ আহি আছে, কিবা সোমাই আছে মানে, এতিয়া আৰু কি ভাবিছে এইফালৰ চাইডটো আপোনাৰ নাই চাওঁ এইখিনি আৰু এই তালৈকে মাজতে এইটো কুঁৱা নেকি, এইটো কুঁৱা মানে ইয়াত হয় ফাউণ্টেইন নহ'লে গছ কিবা বগান ভিলা,
ফুলি থকা গছ ৰাখিম বুলি মই ঠিক ঠাক কৰিছিলোঁ আৰু এটা বস্তু ইয়াত আপোনাৰ ইমান ধুনীয়া এটা একদম লেখ হৈ আছে বোলে পদুম ফুলৰ যদি হেৰি হ'ল আৰু ভাল হয় পদুম ফুল যদি পানী লৈ আৰু এই যে গছৰ ওপৰত যে ঘৰটোত এইটোত কি তাতো কিবা এনেই চাবলৈ নে সেইটোত উঠি মেলি বাগানখন চাব পাৰে অলপ দেৰি তাত বহিব পাৰে অঁ হঁ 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 আমাৰ বজাৰ হওক হওক এইফালে একদম দেখিছেনে কি ধুনীয়া একদম পুখুৰীৰ ওপৰত ঘৰ ক'বলৈ না অঁ ইয়াত ঘূৰিবলৈ আমনি নালাগে আৰু এইটো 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 বন এইটো মিস্ত্ৰী কাৰিকৰ কোন এইটো কাৰিকৰ আমাৰ লোকেল কাৰিকৰ জকাই জকাইৰ মানুহ অসমীয়া মানুহ মজা মজা আৰু এইফালে ক'ত যাব এনেকে গোটেইটো বাগানখন খোলা কথাটো যে কৈছিলে গ্ৰীণ টি মই গ্ৰীণ টি বনাই আছে দেখাই দিব বনাই দিব ন অঁ অঁ বন্ধু বান্ধৱীসকল দেখিলে ব্লুজম এক্সোটিকা নামেই অকল পৰিচয় নহয় মানে বাগানেই পৰিচয় নহয় থালিয়েই পৰিছে এইখন থালি কি কি আছে দেখিব আচলতে এই বস্তুখিনি আচলতে কিমান মা মছলা দিছে আমাৰ মালিকাহে ক'ব পাৰিব চেটেদা মছলা একো নাই মই খাই আছো আৰু ইমান খোপা ব্যঞ্জন আপুনি 130 ফুল প্লেট নে আৰু এক্সট্ৰা ভাত এক্সট্ৰা পইচা স্পেশাল নে এক্সট্ৰা ভাত এটা এটা লেভেল লৈকে দিয়া হয় তাৰ পিছত লাগিলে অ মানে আমাৰ লেভেল এটা লাগে থাকিব নিনো মানে অসমীয়া ইমানেই কওঁ ন আমিতো নেক্সট এইটো নুচুংগে আৰু এইটো লেভেলৰ কথাটো বেলেগ এইটো বাইদেউ এইটো লেভেল বেলেগ আজি আপোনালোকে দেখাইছোঁ এইজনৰ তাত অকল বাগানেই পৰিচয় নহয় ইয়াত অকণো মা মছলা নাই ৰেড চিলি অকণো ৰেড চিলি নাই তাৰমানে আপুনি কোনো ইঞ্জিনো নাই আকৌ ব্লুজম এক্সোটিকা নামেই অকল পৰিচয় নহয় মানে বাগানেই পৰিচয় নহয় থালিয়েই পৰিচয় এইখন থালি কি কি আছে দেখিব আচলতে এই বস্তুখিনি আচলতে কিমান মা মছলা দিছে আমাৰ মালিকাহে ক'ব পাৰিব চেটেদা আৰু ইমান খোপা ব্যঞ্জন আপুনি 130 ফুল প্লেট নে আৰু এক্সট্ৰা ভাত এক্সট্ৰা পইচা স্পেশাল নে এক্সট্ৰা ভাত এটা এটা লেভেল লৈকে দিয়া হয় তাৰপিছত লাগিলে অ মানে আমাৰ লেভেল এটা লাগে থাকিব নিনো মানে অসমীয়া ইমানেই কওঁ ন আমিতো নেক্সট এইটো নুচুংগে আৰু এইটো লেভেলৰ কথাটো বেলেগ এইটো বাইদেউ এইটো লেভেল বেলেগ আজি আপোনালোকে দেখাইছোঁ এইজনৰ তাত অকল বাগানেই পৰিচয় নহয় ইয়াত অকণো মা মছলা নাই ৰেড চিলি অকণো ৰেড চিলি নাই তাৰমানে আপুনি কোনো ইঞ্জিনো নাই আকৌ আমি ইঞ্জিনে বেছ বুলি আহিছিলোঁ আচলতে এখেতে পনীৰৰ পৰা যিমানখিনি ডিছ বনাইছে কমপ্লিট একদম মানে আদা নহৰু পেষ্টিং নহয় জানো ঠিক আছে খাই লওক টেষ্টটো চাই লওক টেষ্টটো চোৱাৰ পিছত কম যাওক আপোনাৰ মেইন ঘৰ সেইটো হয় আৰু ৰুম হিচাপে ক'ত আছে মানে ধৰক আজি গেষ্ট আহিলে নীলপথাৰ থিয়েটাৰ আছে কিবা এটা চাহপাত বনাই আছে চেতিয়াতে চাহপাত বনাইছে এইটো কোমল হৈছে কলম দিলে আপোনালোকে গোপালি আছে এতিয়াতো বাই ভাগে কলম দি দিলে আমি বৰ বেছি দীঘলীয়া এইটো এটা কি কৰিব এইটো ইয়াত বইল পানী গৰম হৈছেতো পানী তাতে মানে সোমোৱা আছে অঁ দেখাই দে আজি আজি আমাৰ স্পেচিয়েল কেমেৰামেন আহি গ'ল অসমৰ বিখ্যাত ডাঙৰ কেমেৰামেন প্ৰথমতে কি কৰিব দিয়া ষ্টেপ বাই ষ্টেপ পানীত গৰম কৰি পেলাব পানীত প্ৰথমতে মানে ইয়াত ডুবুৱাব ডিপিং বুলি কয় সেই তেনেকে হেৰি যে এটিকলি দুটি পাত আমি সদায় গ্ৰীণ টি খাওঁ কিন্তু গ্ৰীণ টি বনোৱাৰ প্ৰধান পদ্ধতিটো এটা এটা যেটা জোলনাত ভৰাইছে গোটেইখিনি ভৰাব গোটেইখিনি গোটেই মানে এটা গ্ৰীণ টি বনোৱাৰ প্ৰধান কাম হৈছে তেওঁলোকে পানীত গৰম কৰিলে এক মিনিটৰ ভিতৰত এতিয়া ভাঙি পেলালে দেখোন এইটো ৰোলিং কৰিব হাতেৰে এনেকে অঁ এটা মানে প্ৰেচাৰ দি মেলি ৰোল কৰিব ৰোল কৰোঁতে সদায় মন কৰিব লাগে যে এটা ছাইড আমি এনেকৈ কৰিলে এনেকৈ এনেকৈ মাৰিব লাগিব ঘৰিটো যেনেকৈ ঘৰত তেনেকৈ কৰিলে নহ'লে ঘৰিটো উল্টা ছাইড যিকোনো এটা ছাইড কৰি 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 লাহেকৈ খুলিব আকৌ হেঁচিব প্ৰেচাৰ কৰি কৰি তেনেকৈ
এইটো অকল নিজৰ কাস্টমাৰ কাৰণে ৰাখে নে বাহিৰত কোবাত ইম্পোর্ট মানে কৰে নাই নাই বেছি প্ৰডাকচন নাই তো আমাৰ ইয়াত আপুনি মানে মানে ইয়াৰে যিখন মানে কাস্টমাৰ আহে মানে চাহলে বা কিছু মানে আকোপা আমাৰ 3 বছৰ মানৰ পৰা খাই আছে হে মানুহখিনি বেলে গলে না যায় এতিয়া প্ৰত্যেক দিনা আমাৰ কোৱালিটিটো ভাল হৈছে কোৱালিটি ভাল হোৱা কাৰণটো হৈছে আমি কোনো ধৰণৰ এতিয়া আপোনালোকৰ যদি কোৱালিটি ভাল আছে আপোনালোকৰ চাহিদা আৰু লাগিব ৰাইজ আৰু বিচাৰিব বিচাৰিলো হে এটা হিচাপতে হ'ব নহলে বেলেগৰ পৰা আপুনি ধৰক এতিয়া আপুনি নিজৰ বাগানৰ মাল এইটো হয় আপুনি কেমিকেল চেমিকেল সব যে মানে যিমান ব্যৱহাৰ কৰিছে আপুনি সব জানে যদি সৰহকৈ লাগে আমি বেলেগৰ পৰা ধৰক আপুনি আনিব বেলেগৰ পৰা আমি বাগান বেলেগ আছে বেলেগে কৰিছে তেওঁলোকে আৰু গ্ৰীণ টি বনাবৰ কাৰণে চাহজোপাৰ অলপ প্ৰতিপাল বেলেগ কৰিব লাগিব নে নালাগে একো আমাৰ সেইটোৱে ভুল ধাৰণা যে প্ৰতিপাল কৰিব অঁ ক'বাতে কয়তো কথা নাই আচলতে আমাৰ ইয়াত আমি কোনো ধৰণৰ সাৰো ব্যৱহাৰ নকৰোঁ যেতিয়া কলম দিয়া হয় কলম দিয়াৰ লগে লগে সেই পুৰণা পাত যিখিনি কাটোতে বা যিবোৰ পাত সৰি পৰে যে সেইখিনিয়ে সাৰ একেলগে ৰাখি মেলি তাৰপিছত আমাৰ এই ড্ৰায়াৰ এটা আছে এই মানে তাত চাওমিনৰ তাতে ড্ৰাইটো ড্ৰাই দি দিয়া মাত্ৰ দি দিয়া মাত্ৰ এঘণ্টাত ৰেডি হৈ যাব চাহ কাপ খাবই পৰা যায় এটা ৰেডি কৰি থমাল আছে নে ৰেডি কৰি থমাল আছে ন হৈ যাব এইটো ড্ৰাইত যাব আমি পাওঁতে খাওঁ খাই পেলাই যাওঁ সেইটো কথা কম এতিয়া আমি উঠিছোঁ পৃথিৱীৰ আশ্চৰ্যজনক দলংখন সেইখন হৈছে ওলোমা দলং তাকো বাঁহৰ আহিছোঁ ক'ত দেখাই আছোঁ ধুনু উঠিয়া উঠিয়া কিমানজন ভৰ ল'ব পাৰিব এইখন কিন্তু ধাচু বনাইছে আপোনালোকে দেখিছে আচলতে এইখন পুৰা নাচি থাকে এইখন পুৰা নাচি আছে পৃথিৱী আশ্চৰ্যজনক দলং মানে একদম বাঁহৰ দলং ওলোমা দলং আৰু এইখন বনাইছে চেতিয়া দাই ব্লুজম এক্সোটিকা নামৰ যিখন ৰেষ্টুৰেণ্ট খুলিলে তেখেতৰ মেইন উদ্দেশ্য হৈছে তেখেতৰ ঘৰ প্ৰথম কথা আপুনি এখন আপোনাৰ ঘৰ এখন পোখৰ আছিলে ঘৰৰ পিছত আপোনাৰ আইডিয়া আহিলে যে মই এনেকুৱা এটা যদি বনাওঁ যে ৰেষ্টুৰেণ্ট এটাকে বনাওঁ ৰাইজেও আহি ভাল পাব আপোনাৰো দুটকা অসমীয়া হিচাপে দুজন নিবনুৱাক আপুনি মানে ধৰক সংস্থাপন দিলে এই যিটো আপোনাৰ আইডিয়াটো কিন্তু ক'ব লেখত ল'বলগীয়া আৰু আপুনি অসমীয়া মানুহ এজন হৈ পেলাই আমি আচলতে এই এই যিবিলাক বিজনেছ মাইণ্ডেডবিলাক আমি বেলেগৰ মানুহৰ কথা ভাবোঁ যে বিজনেছ সদায় বেলেগৰ ৰাজস্থানৰ ৰাইজৰ কিন্তু অসমৰ ৰাইজৰ যে অসমৰ যে মাটিৰ গোন্ধ থকা যে হোটেল ৰেষ্টুৰেণ্ট ক'বলৈ গ'লে এই মাটিৰ গোন্ধ আপুনি এটা বেম্বু এইটো আমাৰ যিটো জাতিবাহ হয় জাতিবাহে বনাইছে ইয়াত কোনো ধৰণৰ আৰ্কিটেকচাৰ প্ৰয়োজন নাই কোনো ধৰণৰ ইঞ্জিনিয়াৰ প্ৰয়োজন নাই ডাইৰেক্ট কোনোবা অসমীয়া ককাই দিয়ে বনাইছে নহয় জানো এই জকাই কোঁৱৰ গাঁৱৰ ল'ৰা তেওঁ বনাইছে তেওঁ ইয়াৰে তেওঁৰ লগত যিজন নেচিচ কৰে তেওঁ সেই ওচৰৰে অসমীয়া ল'ৰা এজন কোঁৱৰ এজন গগৈ সেনেকৈ তেওঁলোকে বনাইছে আপোনালোকৰ ইয়াত যিবিলাক খানা পিনা বনায় মানে ৰুমৰ ভাড়া মানে ৰুম কিমান এতিয়ালৈকে আপোনালোকে তাৰমানে আপোনালোকে ডিব্ৰুগড়লৈ যদি আহে এই সিফালৰ পৰা আহিলে গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্চিটি পাৰ হৈ সোঁ চাইডে পাব লিখাই আছে আৰু এইফালৰ পৰা যদি আপোনালোকে যদি তিনিচুকীয়া ফালৰ পৰা তিনিচুকীয়া নাই ৰাস্তা এইটো তিনিচুকীয়া তিনিচুকীয়া ফালৰ পৰা আহিলে দেখিবই ডাইৰেক্ট নেটত মাৰি দিলে আহিয়ে যাব লোকেশ্যন দিয়ে দিব এইফালে পানী আৰু এইখন গোটেই বাগানৰ ওপৰৰ পৰা এখন বাগানৰ ওপৰতো যে এখন হোটেল খুলিব পাৰি তাৰ প্ৰমাণ দিছে তলত বাগান আছে বাগানৰ গছ পুলি কটা নাই তলত এটাও পুলি কটা নাই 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 তলতো পুলি আছে এটাও পুলি নকটাকৈ এখন বাগানৰ ওপৰত কেনেধৰণে আমাৰ ৰাইজে এখন বাগান খুলি পেলাই ভাবি থাকে যে কি কৰিম এতিয়া কলম মাৰিলোঁ চফাত কিন্তু এই ককাইদেউজনে বাগানখন খুলিছে বাগানৰ ওপৰত এখন ৰেষ্টুৰেণ্ট বনাই দিলে এইটো এইখন জোলনা অকণমানি আজি আজিলৈকে বুঢ়া কালো হ'লোঁ সেয়া বুঢ়া হ'লোঁ এতিয়া বয়স কেইবাটাও গ'ল জোলনাত ফাৰ্ষ্ট টাইম উঠিছোঁ আৰু এইফালে আছে এইখন কেঁচুৱা ল'ৰা ছোৱালীৰ কাৰণে পুৰণা ককাইদেউভাগৰ স্কুটাৰ পাইছে যেন পাইছোঁ হে আৰু মজা খুব সুন্দৰ এইখন স্কুটাৰ
এখন স্কুটার আসলে এটা ইয়ার উদ্দেশ্য আছে আমার ইয়ার উদ্দেশ্য মানে উদ্দেশ্য মানে কি যেহেতু ও এখন ঘুরি থাকে ইয়াত যিবোর ছবি আছে স্কুটাৰখনত লিখা আছে গছ লগাওক মাটি বচাওক আৰু গোটেই স্কুটাৰখনতে ক'বলৈ গ'লে বহি পাইনে নপঢ়ো চিকি বাকিন যায় অ ধাচো বন্ধু বান্ধৱীসকল দেৰি যায় এই ডিব্ৰুগড় যদি আহে এনেকুৱা চলন্ত যদি ঘূৰি থকা যদি স্কুটাৰ উঠিবলৈ মন আছে আপোনালোক ইয়ালৈ আহক মজা পাব আচলতে ককাইদেৱে মোক আজি ইয়ালৈ মাতি অনা নাই নিজে আহিছোঁ মানুহে বহুতে আহিব নিৰঞ্জনে ডিব্ৰুগড়লৈ গৈ হোটেলৰ ভিডিঅ' বনাই পাইছে আচলতে অসমীয়াগিৰি যে কয় অসমীয়াগিৰি দেখাই দিছোঁ বাহিৰৰ মানুহে যে অসমীয়াই কি কৰিব নোৱাৰে এখন ভগা স্কু এখন পুৰণা স্কুটাৰ এতিয়া কেনেকুৱা ৰূপ দিলে দেখিছেনে ছবি একেই গোটেই মিনিংফুল ছবি মিনিংফুল ৱৰ্ড আৰু ইয়াত বাগানৰ ওপৰত এখন ৰেষ্টুৰেণ্ট ব্লুজম এক্সোটিকা চেতিয়া ককাইদেউ হয় ডিব্ৰুগড়ত ঘৰ আৰু ডিব্ৰুগড়ত কেতিয়াবা যদি আহে খানা পিনা কেনেকুৱা পায় আপোনালোকেতো গম পাই যাব কিন্তু বৰ্তমান খালি এইটো অলপ শ্লিপিং কৰে এইয়া কিবা এইটো অলপ শ্লিপিং কৰে আৰু বিশেষকৈ এইখিনি অলপ খহটা এটা কৰি দিবলৈ এনেকৈ চেনি তেনি মাৰি পেলালোঁ খুব সুন্দৰ এই এই কনচেপ্টবিলাক এইবোৰ ছবি টিভি কোনে আহিছে ছবি টিভি শিৱসাগৰ ছোৱালী এজনী অঁ ময়ো ময়ো ফাইন আৰ্টৰ টিচাৰ হয় নেকি ড্ৰয়িঙৰ শিক্ষক ধুনীয়া খুব ধুনীয়া আঁকিছে ভাল লাগিছে আৰু এই যে আপুনি যে এটা কাম কৰিছে এই যে তলৰ গছ কিছুমান যে কাটি যে দিয়া নাই আৰু এই যে তলৰ গছ কিজোপা যে কাটি দিয়ে আপুনি চাহ গছ কিজোপা যে ৰাখিয়ে যায় গোটেই কামখিনি কৰিছে চাহ গছ গছখিনি আচলতে সৌন্দৰ্যটো বঢ়াইছে যদি এজোপা গছো কাটো সেইটো বেয়া হ'ব এনেই আমি যেতিয়া আমাৰ এনে ধাৰণা হয় আমাৰ অসমীয়া মানুহ যে এখন ৰেষ্টুৰেণ্ট খুলিবলৈ 2.5 কোটি টকা লাগি যাব লাগে জানো আপোনাৰ আইডিয়া কৰিবলৈ যদি মাটি থাকে বা যদি নিজৰ আপোনাৰ মোক আপুনিতো নিজৰ মাটি আপোনাৰ আপোনাৰ নিচিনাকৈ যদি এইটোতো ক্ৰিয়েটিভ মানে এইটো গোটেই বস্তু আপুনি না ক'ৰবাৰ ইম্পৰ্ট কৰি আনিছে ন ক'ৰবাৰ আপুনি ফটো কিছুমান বোলে টাইল চাইছে নে কিবা আনিছে সেইটো বাঁহৰ অসমৰ ইয়াত অসমৰ ৰাইজে যদি অসমৰ থলুৱা ৰাইজে যদি কৰিব নোৱাৰা কাম একো নাই আপুনি চাহপাতৰ আমি যিখিনি চাহপাত আজিকালি চাহপাতৰ কেঁচা চাহপাতৰ দৰটো কমিছে সেইটো সংকটত আপুনি কি ভাবে কেঁচা চাহপাতৰ যে ৰেটটো কমি গৈছে কেলৈ কমিছে বুলি ভাবে আপুনি কেঁচা চাহপাতৰ দৰটো আচলতে আমাৰ নিজৰ গাতে ভুল যে আমি যদি এতিয়া গ্ৰীণ টি বনাওঁ বা নিজে চাহপাতটো যদি নিজে অকণমান কষ্ট কৰি মেলি বনাবলৈ যাওঁ মই আমাৰতো ইয়াত আমি ৰঙা চাহ গাখীৰ চাহ চব আমাৰ নিজৰ চাহপাতে দিওঁ তাৰমানে ইয়াত নিজে বনাওঁ ৰঙাটো কোনে বনায় ৰঙাটো আমি ইয়াতে বনাওঁ ৰঙাটো আপোনাৰ ড্ৰাই মেচিন বাদে কাটাৰহে লাগে মিক্সাৰ গ্ৰাইণ্ডাৰ সৰু নাই যাওঁ আছে চব্জি তব্জি বা আলু আদা নহৰু পেষ্ট যিটো বনাওঁ তেনেকুৱা আজিকালি বজাৰত পায় ডাঙৰ পায় অঁ সেইটো আনি 2 কেজি 3 কেজি বা 2 HP HPহে কথা আৰু তাৰ স্পীডটো HPহে আনে তাৰমানে আপুনি কৈছে যে আপোনাৰ এই বাগানখনৰ পৰা যিমান মাল ওলাই আপুনি বেলেগক নাই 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 আপুনি ৰঙা চাহো ইয়াতে নিজেই বনায় কোনো ধৰণৰ ফেক্টৰী নাই গ্ৰীণ টিও বনায় দেখিলে আপোনালোকে দেখিলে আৰু এই যে আপুনি যে ক'লে যে কেঁচা পাতৰ যিটো দামটো আচলতে কমোৱাৰ কাৰণটো আমি বুলি কৈছে নেকি নিজে নিজে বুলিয়ে কম কাৰণ কি যদি আমি প্ৰথম কথা আমি বজাৰখন ধৰিবলৈ বৰ ভালকৈ নাজানো কথা হ'ল আৰু আমি আচলতে বজাৰলৈ নগ'লেও হয় গ্ৰাহকসকল আমাৰ নিজৰ আমাৰ ওচৰলৈ আহি যাব যেতিয়া গ্ৰীণ টি যিটো চাহিদা গ্ৰীণ টি পাৰ কেজি কিমান হয় পাৰ কেজি আমাৰ ইয়াতে আমি 3000 টকা বিক্ৰী কৰোঁ হে 3000 টকা গতিকে 1 কেজি চাহপাতৰ দাম 3000 টকা হয় আৰু তেতিয়া ধৰক চাহপাত মানে এইটো এনেকুৱা নহয় ৰঙা চাহ গাখীৰ চাহ খোৱাৰ যিটো সেইটো জুতিহে আমাৰ অসমীয়া বাকীখিনিয়ে কি কৰিছে 100 টকাৰ চাহপাতত 80 টকাত বিক্ৰী কৰিছে কিন্তু 20 টকাটো এজেণ্টে পাবই তলত গৰম ভৰা দি দিওঁ গেছৰ যিটো আমি ঘৰত খানা কৰিবলৈ যিটো বাৰ্ণাৰ থাকে সেই বাৰ্ণাৰটো অকণমান ডাঙৰ যিবোৰ হোটেলত যিবোৰ হাই স্পীড বাৰ্ণাৰ বুলি কয় বা যিটো খুব খৰকে ওলাই য'ত নীলা জুইটোহে বেছি হাই স্পীড যিটো বাৰ্ণাৰ আছে তাত লগাই দিলোঁ লগাই ওপৰত ট্ৰে বনাই দিলোঁ বছ হৈ গ'ল আৰু যিখিনি তাত কেমিকেল চেমিকেল কিবা এনেকৈ দৰৱ নাই নাই একো কেমিকেল স্পেচিয়েল কিবা ইনগ্ৰেডিয়েণ্ট একো ইনগ্ৰেডিয়েণ্ট নাই কিছুমানে তাতে নেমু দি খালে সেইটো বনোৱাৰ পিছত মাৰ্কেটটো
মানে প্রোডাক্ট মানে কোয়ালিটি প্রোডাক্ট ট্রু হয় মার্কেটে পাবো না ট্রু কথা মার্কেট কেও না পাবো মার্কেট আজকালি অনলাইন হয়ে গৈছে সবে অনলাইন গ্রিনটি যায় ধইলো এটা তিনি ধইলো আমা গাঁও অঞ্চল যদি কোনবা ককাইদু হেতে যদি 10 কেজি সাপাটৰ পা যদি 2 কেজি উলাই আপুনি 3000 কৈছে মাইলৰ 3000 ন লাগে যদি 1500 পায় 200 টকা 1500 টকা হেতু একদম মানে উপহার উপনৰ টিকেটত কো হেভি পুরস্কার কিদু আপুনি আপুনি বাগানৰ এজ ম্যানেজার বা অ্যাসিস্ট্যান্ট আপুনি ম্যানেজার আছে হয় ম্যানেজার হিসাবে থাকি পেলে তারপর গুটে আইডিয়া নিয়ে লইলে প্রথমতে কাম কইলো ট্রেনিং অ্যাসিস্ট্যান্ট হিসাবে 800 টাকা 800 টাকা 800 টাকা হেতু পিছে হাজিয়ানে মান্থলি 99 সনৰ কথা 99 সনৰ 800 টাকা মানে বহুত কমি ন এটা 800 টাকা ভ্যালুটো কমি গৈছে ন মানে যায় ন হয় 800 টাকা দিছে বা 800 টাকা মাত্র 800 টাকা বুলিয়ে মানু নে যাও কিন্তু মই কষ্ট মষ্ট গলো 800 টাকাত কোম্পানিত কাম কইলে কোম্পানি ন হয় বা প্রাইভেট বা প্রাইভেট কোম্পানি বটলি বটলি বুলি দইলো বটলি ন হয় ন ডাঙৰ বেগা যাও 800 টাকা পা আপনি কাম কইছে আজি আপনার টার্নওভার কিমান বছৰ গ'ল বছৰ গ'ল টার্নওভার বুলি কবলে গলে তেনে একো হঠিককে এনে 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 অনুমানিক অনুমানিক যদি গ্রিন টি যোৱা বছৰ আমাৰ প্ৰডাকচন টো কম আছিল আমি যদি আপনি মনপুটি লাগে কিমান হ'ব মনপুটি লাগিলে যদি আমি 1000 কেজি যদি গ্রিন টি বনাব পাৰো 1000 কেজি বনাবলে হলে আমাৰ 5000 কেজি কেসাপাত লাগিব 5000 কেজি বিঘাত আমাৰ প্ৰায় 2500 কেজি ওলায় 3 বিঘা আছে আর 3 বিঘাত আমি 7500 পাম 7500 বাদে দিছো বা 2500 বাদ দিলে 5000 কেজি তো 1000 বনিব 1000 নহলে 800 বনিব 800 যদি আমি 3000 টাকাকে দিব পারো তাহলে কে দেখিলে আপোনলোকে 899 অর 800 টাকা তেখেতে কোম্পানিত কাম কইরে আজি 3000 কেজি ইনটু 3000 মাই দিও 3000 কেজি ইনটু 1000 কেজি ও আচ্ছা 3000 টাকা ইনটু 1000 3000 টাকা ইনটু 1000 এটু বসে কত লাগো উলাবো উলাবো লাগে আর বাকি খিনি হোটেলৰ ৰেষ্টুৰেণ্টৰ ৰুমৰ পৰা এটা এটা এক্সট্ৰা আৰু ৰঙা চাহটো আছে ৰঙা চাহৰ থাকে দামটো নাই ৰঙা চাহটো আমাৰ নিজৰ যিখিনি অতিথি আহে আলো যিখিনি আলহী আহে তেওঁলোকে খায় টেষ্টটো কেনে আজি টেষ্ট কৰি যাব লাগিব অৰ্গেনিক ন অৰ্গেনিক হয় এটো এটো কোনো মানে হেৰি নাই ইয়াত কেমিকেল ফ্রি আৰু খুব অসমত হয়তো তেনেকুৱা বাগিচা নাই য'ত নেকি ৰঙা চাহ কাপ অৰ্গেনিক যদি কোনোবা মাটি টেষ্টো কৰে উলাব না সাৰ যাব কি জকল পছন পছন সাৰ যিবোৰ মই কলো নহয় পাত কটা কলম কৰোঁতে পাত গছৰ ওপৰ চাহ চিৰিজ গছৰ পৰা পাত যিবোৰ আমাৰ অসমৰ ৰাইজৰ মানে যিসকল আমাক আমাৰ অঞ্চলে গৈছোঁ আমাৰ মানে কি হয় যেতিয়া বাগানখন খোলোঁ ইউৰিয়া পটাচ কেমিকেল সেই গোটেইখিনি আগত মেইন লাগিব আমাৰ এটা লিষ্ট বনোৱা যাব যে আমি বাগানখন খুলিম বাগানখন খুলিম এই বাগানখনত যাতে আমি এই বাগানখনত আমি কিমান টকা সাৰ দিম কিমান টকা কেমিকেল দিম কিমান টকা দৰৱ দিম সেইটোহে আগত হিচাপ কৰা যায় আৰু সেইটো হিচাপ কৰা যায় অৱশ্যে লেবাৰ কষ্টিং যায় পিছত আমাৰ মুনাফা নাপায় 20 টকা কেজি যদি চাহপাত হয় চিঙোতে যায় 5 টকা দৰৱ পাতি যদি যদি 5 টকা ফিনিচিঙত নিজৰ খৰচ বৰ কৰি 1 কেজি চাহপাতত মিনিমাম 7 টকামানকে মানুহে দৰে পায় চিন্তা কৰক সেইটোৱে আচলতে নিজে অলপ কষ্ট কৰিবা অকণমান ধৈৰ্য লাগিব গ্ৰীণ টি মাৰ্কেটখন এনেকুৱাও নহয় যে আজি বনাই দিলোঁ কিন্তু শেষ হৈ গৈছে আমাৰ যোৱা বছৰ প্ৰডাকচনটো কম আছিলে তথাপিও শেষ হৈ গ'ল আপোনাৰ যিমান ওলাই সিমানে বিকি যায় সিমানে বিকি যায় লাহে লাহে যাব লাহে লাহে এতিয়া মাৰ্কেটখন ওলাইছে অঁ নিজৰো খাবলৈ হৈ যায় আৰু এই ড্ৰাই মেচিনত দিয়াৰ পিছতে খা পাইনে অঁ বা ড্ৰায়াৰ মেচিন ড্ৰায়াৰত 1.5 ঘণ্টা লাগি যায় 1.5 ঘণ্টাৰ পিছত অলপ ঠাণ্ডা কৰি 2 ঘণ্টাত 2.5 ঘণ্টামানত চাহপাত ৰেডি হৈ যায় আমাৰ আপুনি আপোনাৰ আপুনি আগতে ইয়াত কাম কৰা 800 টকাৰ কাম কৰাৰ আগত আপুনি কি কৰিছিলে 800 টকাৰ কাম কৰাৰ আগতে মই টুকলাই ট্ৰেইনিং কৰিলোঁ অলপ সোমাইছে লাহে লাহে আপোনাৰ দৰমা বাঢ়িব আপোনাৰ 1.5-2 লাখ হ'ব 3 লাখ হ'ব দৰমা মেনেজাৰ তেনেকুৱা হ'ব আপুনি ভাবিছিলে নে যে মই এটা ডাঙৰ কোম্পানীত মেনেজাৰ হ'ম নিজে মালিক হোৱাৰ সুখটো কি কৰি নিজে মালিক হোৱাৰ সুখটো এইটো যে আমি আমাৰ ইয়াতে প্ৰায় 25-30 জন লোক আছে আৰু সেই 25-30 জন লোক ইয়াৰ পৰা চলি আছে আৰু দিনক দিনে আমাক এই কৰ্মচাৰীৰ প্ৰয়োজন বা সংস্থাটো লাহে লাহে ডাঙৰ হৈ আহিছে এতিয়া নুডলছ লাগিছে চাওমিন লাগিছে নাজানো কালি পৰহি কি লাগে আইডিয়া মানে ৰাতি শুই থাকোঁতে আইডিয়া নালাগে মই নাজানো এইটো মোৰ কনচেপ্টটো বা মই ভাবোঁ যে মানুহৰ দিশটো বোলে মই মোক ইঞ্জিনিয়াৰিঙে পঢ়িম
মানে লড়া ছলীর কথাই কোথ দিই ডক্টরে পড়িম কিন্তু সময় সাপেক্ষে হয়তো বেলে গতিও লব আপনার পরিয়াল কোন কোন মূল ছয়ালিজনী মিসেস আর মা হ্যাঁ বড়িয়া মানে পাঁচজন চিন্তা করক সময় আসলে এটা কোম্পানির মালিক আজি তখন নিজেই মালিক হয়েছে অনুভব কেন যে নিজেই মালিক হয়ে আর আন দশজনক একটা কর্মসংস্থাপনের বাদ দিছে আর বেলেগর আদর্শ হয়েছে এইটাই আসলে অসমিয়াগিরি লাগে ময়ও এইটাই সাপোর্ট করবো কিন্তু আপনি এখন মালিক আপনি যদি আজি আপনার উপাধি আমি যেটা বস যেটা মালিক শব্দটা কোয়া যেটা আপনি এটা ওনার আপনি আজি মন গেছে শুয়েছে মন গেছে খাইছে কারো কথা শুনবলে নাই আপনি কর্মচারীক দরমা নিয়মতে দিয়ে আছে কর্মচারী আপনার ধুনিয়াকে পাইছে সেই যদি সুখ আসলে সেটা নিজে মালিক হব লাগে আমার সদায় কোম্পানির চাকরি সোমাবলে বেঙ্গালোর যায় কোম্পানির 12,000 টাকা চাকরি সোমালে 8 ঘন্টা থিয় হয়ে থাকে 8 ঘন্টা 9 ঘন্টা থিয় হয়ে থাকে 15,000 টাকা ইনকাম করে সেই অসমিয়া লড়া সকলে জানো দুঃখ লাগে কি ইমান এনেকে আমি কিছু এটা লাহে লাহে বাড়িছে বড় বেঙ্গালোর কেরালা মানে বহুত টকাই দিয়ে বেঙ্গালোর কেরালা 12 ঘন্টা সিকিউরিটি গার্ড করে গম পায় 12 ঘন্টা সিকিউরিটি গার্ড চাহ পানি খাবলে 15 মিনিট ভাত খাবলে 15 মিনিট আর মাহে 12 ঘন্টাতে কোনো ধরনের PFCF কিছু রাখে কিছু নাই 15,000 টাকা দরমহাত বেঙ্গালোর কলকাতার কোম্পানিকে আমি ঠগি গাইছো আর কিবা কারণে তুমি কেবল তাতে দরমহাটা কর্তন করণে পারিলে তাতো কোম্পানির মালিকর গালি গালাজ আর কুকুর রকম ব্যবহারটা কিমানে শুনে অসমিয়ার লড়া কিজনে তাত থকা কিজনে উপলব্ধি করব যে তাতে কেনেকুয়া সিচুয়েশনত আছে আর যদি এই অসমতে যদি এনেকুয়া একটা নিজের কর্মসংস্থাপন লাগবে আজি সব মই কইছো মূর কাপড়ের দোকান 2500 পা কাপড়ের দোকান স্টার্টিং করেছিল মূর বিজনেস 2500 গাঁ গাঁ কাপড় দিও আজি মূর এখন দোকান আছে মই মানুষ কো যে আজি আপনার যে 800 টাকা এখন একটা কোম্পানি যে মই 2500 টাকা লই পেলে সাইকেল লই দোকান দিছিল আজি মূর এখন দোকান আছে 25 লগত শূন্য কেবাটা লাগে কতটো চুর নাই করা কতটো ডকাই নাই করা আইডিয়া টু মেন বিজনেস বিজনেস টু মেন যেটা নিজে মালিক হওয়া সুখটোই বেলেগ ধৈর্য লাগিব আসলে এই ককাইদেউ সম্পূর্ণ নামটো চেতিয়াদা বুলি দীপজ্যোতি চেতিয়া হ্যাঁ দীপজ্যোতি চেতিয়া দীপজ্যোতি চেতিয়া ডাঙরীয়া আদর্শ হয়ে পড়ক অসমিয়া আর যি মূহ ককাইদেউ অকালে লাইভ ভিডিও চাই দেখিছে কেরালার আছে কোনোবা ফল মূলের দোকানত আছে কোনোবা ফার্মেসিত আছে কোনোবা সাগর তীর হোটেলত আছে সেই মালিকীসত্বর অধীনের পর আপনার আঁতরিব হল অসমিয়ায় নিজেই যে আমি মালিক যে লাচিত বরফুকনে মোগলক খেড়াইছিল হেংদাং লৈ আমিও হেংদাং লৈ আমি আমুকক খেড়াবলে নাই কোয়া ব্যবসায়িক বিজনেসমেন আমি কিন্তু আমি আসলে নিজেই কুর কটাই দাগ উঠার যি পাও সম্পূর্ণ বস্তু প্রয়োগ করে আমি নিজে এখন বিজনেস করব লাগে নিজেই মালিক হব লাগে নয় জানো কি কব ভাল লাগিলে আহি প্রথমতে ভাল আহি ভাল লাগিলে মই কল্পনা মই আসলে শুনে শুই উঠি কল্পনা করে আনছিল যে এনেকুৱা এটা প্রাকৃতিক সৌন্দর্য পরিবেশত যাম আজি এনেকুৱা এখন হোটেলত যাম আসলে কথাটো কি হল এখন হোটেলত সোমালো ভাত খাবলে ভাত নাই অকস্মাত নীলু প্রসাদ ফোন করলে কইছে ভাতর ইয়া রেডি করেছো না বলো বড়িয়া আমার থালি খন বহু বিরাট ধুনিয়া সব দেখাই দিম থালি সালি দেখাই দিম আপনাদের চাব আসলে আপনার কথা পাতি ভাল লাগিল এই ভিডিওটি প্রস্তুত করা এইটাই মেইন কারণ যে অসমিয়াগিরি কাক কয় আসলে এজন ককাইদেউ দেখাইছে তাকো ডিব্রুগড়ের একটা গাঁও এখন গাঁও অঞ্চল গাঁও অঞ্চল নাম কি গাঁও চেতিয়াছো আপনি চাহর দেখিলে গ্রিন টি দেখালে নুডেলস দেখালে আর কি করে আনবো আপনি ঠিকই নাই মানে দেখাই যাম ভাল লাগিলে সুদূর এখন মূর দর্শক কি কবা কেন ভালো লাগিলে খুব ভাল লাগিলে রাতেপা লগ পাই মেলি আর গোলাঘাটর আমার নিজের ঘর আছে নিজের ঘর এটা ব্লজম খন গোলাঘাটলে সোমাই যাব কে সোমাই যাব আরে সোমাই যাব সোমাই যাব মানে ভাল খবর ব্লজম একটি গেল আর ইয়ালে অহার কারণে বহুত মানে কি কম হয় খুব ভাল লাগিছে আর ভবিষ্যতে গোলাঘাটর মানুষ কবলে গোলাঘাটর মানুষ আহিবই লাগিব বাগানের উপর যে এখন হোটেল বনায় যে চলিব পারি তার উপমা এখন সকলকে ধন্যবাদ জানাইছো ভিডিওটি আপনার আগবাইছো অসমিয়াগিরি হিসাবে অসমিয়ায় কি করব পারিব সেইটাকে দেখাবলে চেষ্টা করলো আর আপনার ইয়ার গোটেইখিনি দেখাই যাম এখন উইন্ডোত লাগি যাব এখেতর খানা পিনা এখন উইন্ডোত লগাই যাম আপনার চাই যাব এইফালে পাটর গোটেইখিনি দেখালো গোটেই সার সঞ্জাম প্রাকৃতিক পরিবেশ আপনার দেখাই গৈছো চাই যাব আর ভাল লাগিলে পুনরায় কৈছো অশেষ ধন্যবাদ আর নীলোৎপল ডাঙরিয়ার কারণেও পালো আর সেখানে ভাল লাগিল থ্যাংক ইউ সময়